Hello, Namaskar. Akota mu notun video le apna loko follow kes swagatam janai sir. This video the mu bazaar pram koi disu ma apna loko neu poisu je ek din apna loko blogging marketing jete puja ise ekane marketing type of kotpot market koi ba pare. Eto Hanuman Mandir. Sana sale obosita. Kotpot market koi ba pare. Neu ka place ke taman dekham jete apna loko subidha hoy ar mall dikita mall. আপনাদের মার্কেট করিব পারে তো আজি তেনে কথা মই আপোনালোক দেখাব বিচাৰিছো বলক ভিডিও মৰলো আৰু এতিয়া চাওক আপুনি ফাস্টফুড এতিয়া বহুত ফাস্টফুড টাইপৰ বজাৰ বজাৰ বিক্ৰী থাকে পকোৰা সুপৰা চাওমিন হেছে এনেকৈ খালি এবাৰ এটা লৈ আনো দেখাব বিচাৰিছো এটা মল সেইটো মৰা পেণ্টালন যিটো তার কথা পুরনি রংঘর সিনেমা হল আসলে সেই রংঘরটো হেৰি আজিকালি নাই সিনেমা হল এখন রংঘর প্লাজা বলে এনেকৈ মরা আছে আর ওপর পেণ্টালন আর ইয়ার একেবারে গ্রাউন্ড ফ্লোর আপনার গাড়ি পার্কিং করা হয় তারপর এনেকৈ সিঁড়িত আপনি উঠি যাব পারে দুটা সাইডে সিঁড়ি আছে এই সাইডে উঠিব পারে এই সাইডে উঠিব পারে আর এই মলটোত কি কিনো আছে মই আজি আপনাদের দেখাবলৈ চেষ্টা করিম যিমান পাৰো আপনাদের মোৰ তারপর ভিতরে সাইড ভিতর সোমায় দেখব প্রথমত কে এফ সি কে এফ সি দোকান আছে এনেকা কে এফ সি আর এখানে লেফট সাইডে লুইস ফিলিপসর লুইস ফিলিপস ব্র্যান্ডেড কাপড় পাই যায় আর এটা সাইডে আপনার দেখি সাইডে কে এফ সি দোকান কে এফ সি লুইস ফিলিপস তারপর আপনার আগত গেলে এল এন সোলি আর এপিনে আছে লিফ্ট লিফ্টত মই উঠো গৈ ওপৰত কি পায় দেখুৱাম বাৰু বাৰু তলৰখিনি দেখুৱাই লৈছোঁ এইপিনে এলেন চলি এইপিনে টাৰ্কেল আৰু এইপিনে এডিডাছৰ দোকান আছে এডিডাছ আৰু সেইপিনে হ'ল আপোনাৰ ডেষ্টিনি পথৰাজ জিলা আই ডেষ্টিনি পথৰাজ জিলা এইটো চাব পাৰে এইপিনে এইটো চাইডে এইখিনি আছে তাৰপৰা এইপিনে হ'ল এটা আইচক্ৰীম পাৰ্লাৰ আছে বহি খাব পাৰে আৰু চকলেটৰ দোকান চাব পাৰে এনেকৈ চকলেট আৰু এইটো চাইডে হ'ল এনেকৈ চকলেট আমি চকলেট এখন মেছেজ মাছাজ কৰা হয় এনেকৈ এনেকৈ অট'মেটিক মেছেজ এইবোৰ দামটো তেনেকৈ লিখা আছে দামটো আপোনালোকে স্কিপ কৰি চাব পাৰে দেখোন আর এপিনে আছে ওপরত আছে বিউটি পার্লার আর এপিনে আছে এক্সেলেটার এটা উঠে এটা তলাত নাম এতিয়া তলরখিনি দেখা হল আপনার যিখিনি পার দেখালো এতিয়া মই আপনার ওপর পর প্রথম কি কি আছে সেইখানে দেখাবলে চেষ্টা করি বলক মোর লগত চাই থাকা ভিডিও দুটা লিফ্টো আছে দুটা লিফ্ট আছে আর এটা মই এপিনে ওপরে উঠি যাও সেলেটার সহায় তারপর আপনার ওপর কি পায় এখানে দেখাব চেষ্টা করি সেলেটার উঠি অহার পিছত আর এপিনে আপনি এখন দেখি এই সাইডে রিয়েলমির দোকান আছে যে এপি শোরুম মোবাইল রিয়েলমির আর এপিনে দেখি এখন মিউজিকর সিসি এপিনে মিউজিক পাওয়া যায় মিউজিকর এখন দোকান আছে আর এখন দেখি তেনেকে আর এখন হাউস ক্যান্ডি এপিনে তারপর সব গিটার চিটার এপিনে থৈ দিছে এইবোৰ মানুহে কিনিব পাৰে আৰু সেইপিনে যিখন আছে আপোনাৰ চিধা চিধা এখন পেণ্টালনৰ ইয়াত তিনিটা ফ্ল'ৰ হয় আপোনাৰ তলত তিনিটাতে কাপোৰে পোৱা যায় ফাৰ্ষ্ট ফ্ল'ৰত আপোনাৰ ধৰি লওক আৰু এইপিনে দোকানকেইখন খালী আছে আৰু এইপিনে ওপৰতো কিবা আপোনালোকে দেখুৱাবলৈ চেষ্টা কৰিম সেই ওপৰলৈকে আছে পেণ্টালনৰ ভিতৰ ফাৰ্ষ্ট ফ্ল'ৰত তিন ফাৰ্ষ্ট ফ্ল'ৰত আপোনাৰ লেডিজৰ ছেকেণ্ড ফ্ল'ৰত আপোনাৰ জেন্টছৰ আইটেম পোৱা যায় বিভিন্ন আইটেম আৰু তলৰ ফ্ল'ৰত আৰু চব পোৱা কাপোৰ আছে বেগো আছে পাৰফিউমো আছে এনেকৈ পেণ্টালনৰ ভিতৰত ভিডিঅ' লোৱাৰ বেছি এলাও নাই সেইকাৰণে মই বাহিৰে বাহিৰে আপোনাক দেখুৱাই দিছোঁ যিকেইটা লিপ দেখিছিলে সেইকেইটা লিপ এনেকৈ ওপৰ ফ্ল'ৰটো আছে তলত ভালকৈ দেখুওৱা নহ'লে কাৰণে ইয়াতো দেখুৱাই দিছোঁ এইপিনে চাওক আৰু ওপৰ ফ্ল'ৰতে আপোনাৰ দুখন ইনফিনিট লঞ্চ আছে আৰু এটমস্ফিয়াৰো আছে মই সেইখনো আপোনালোকক দেখুৱাম কিন্তু এইটো প্ৰথমতে আপোনালোকক দেখুৱাই দিছোঁ আৰু ইয়াৰ ওপৰতো বেছি দোকান নাই কি কি পায় মই আপোনালোকক চব দেখুৱাম আজি পেণ্টালনৰ বিষয়ে আপোনালোকে
ইয়াত বজাৰ কৰিবলৈ আহিলে কি কি পাব সেইখিনি চাব পাৰে। দেখুৱাইছে প্ৰায় বন্ধ হৈ আছে, আগতে কিছুমান দোকান আছিলে ইয়াতে, মানে দোকান আছিলে কিন্তু সেই দোকানবোৰ এতিয়া নচলিলে, হয়তো এতিয়া বৰ্তমান এইবোৰ দোকানে পেণ্টালনৰ হেৰিয়ে দেখিবলৈ পাব। আৰু যি নহওক ইয়াত নাই যদি আকৌ ফ'ৰ্ট আছে, এটা ফ'ৰ্ট আপোনাৰ হেৰিও আছে, এটা ফ'ৰ্ট আপোনাৰ লেডিজ পাৰ্লাৰ বিউটি পাৰ্লাৰ এখন আছে। আৰু এইপিনে চাওক তলৰ ভিউটো চাওক কেনেকৈ, চাহটো অফাৰ আছে আৰু এইপিনে টায়াৰ বিকেল ছেকেণ্ড ফ্ল'ৰ আছে। আৰু ইয়াত আছে এটমছফিয়াৰ আৰু এলিমেণ্ট, এখন যিখন মই আপোনাক কৈছিলোঁ এটমছফিয়াৰৰ ওপৰত দেখুৱাইছিলোঁ যিখন, সেইখন সেয়ে আৰু আপোনাৰ মলটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিব পাৰোঁ। আৰু আপোনালোকে চাওকচোন, এয়া চাওক, ইয়াত আগতে এইটো পুৰণি আগতে চিনেমা হল আছিলে ৰংঘৰ, এতিয়া ৰংঘৰ প্লাজা হিচাপে নাম দিলে। ইয়াত যিকেইখন দোকান আছে মই প্ৰত্যেকখনে বাহিৰৰ পৰা হ'লেও আপোনালোকে দেখুৱাবলৈ চেষ্টা কৰিলে, মনটো যে আপোনালোকে আহিলে তেনেকৈ এইবোৰ দোকান পাব আৰু ইয়াতে শ্বপিং টপিং কৰিব পাব। আৰু তলত যিটো দেখুৱাইছিলে KFC ধুনীয়াকৈ এনেকৈ সজোৱা আছে। মই এইটোৰ ওপৰত আপোনাৰ ডিটেইলছ ভিডিঅ' বনাম বাৰু কেতিয়াবা। আৰু আপোনাৰ এই বাহিৰৰ পৰা আহিলে এনেকৈ এইটো লোকেশ্যনখন ধুনীয়াকৈ তললৈ দেখি এনেকৈ ধুনীয়াকৈ চাব পাৰি। আৰু এইটো চাইডেও আছে আপোনাৰ, এইটো চাইডেদি আহিব পাৰে, এইটো চাইডেদি আহিব পাৰে, দুটা চাইডেদি আপুনি আহিব পাৰে। চাওঁ এনেকৈ ধুনীয়াকৈ দিয়া আছে আৰু পৰিৱেশটো ভাল। আৰু এই মলটোত ডিব্ৰুগড়ৰ ভিতৰতে ডাঙৰ মল বুলি ক'ব পাৰি আৰু, সেইকাৰণে ইয়াত আপোনালোকৰ চব ব্ৰেণ্ডৰে কাপোৰ পাব। আৰু বেলেগ দোকানো আছে, আৰু আপোনাৰ তেনেকৈ হোটেল, লঞ্চ, বাৰ আদিও আছে, সেইবোৰতো আপোনালোকে এনজয় কৰিব পাৰে। ব'লক আপোনালোকৰ ইয়াৰটো যিটো দেখুৱালে পূজাৰ বতৰ যিহেতু আহি আছে, সেইকাৰণে ইয়াত পেণ্টালনত আপোনালোকে ডিছকাউণ্টো দিয়ে, আপোনালোকে আহি এনেকৈ শ্বপিং কৰিব পাৰে। আৰু সেয়াই আৰু আপোনালোকক মই যিটো দেখুৱাম বুলি ভাবি কৈছিলোঁ, সেইকাৰণে মই আপোনালোকৰ এই পৰিৱেশটো দেখুৱাই দিছোঁ আপোনালোকে ইয়াতো। সেই তাৰপৰা এতিয়া মই এনেকৈ তললৈ গৈ আছোঁ। সেয়ে আজি ডিব্ৰুগড় মাজমজিয়াত থকা তাৰ ৰং, যিটো পুৰণা ডিব্ৰুগড় বাসিন্দাসকলৰ তাতে ডিব্ৰু তাৰ ৰংঘৰ চিনেমা হল আছিলে, সেইটো নতুন হিচাপে ৰিপেয়াৰ কৰি ৰংঘৰ প্লাজা হিচাপে বা পেণ্টালুন হিচাপে এটা মল প্ৰস্তুত কৰা হৈছে। আৰু এই মলটোত আপোনালোকে কি বস্তু আছে মই গোটেইখিনি সন্মস্তি দেখুৱাবলৈ চেষ্টা কৰিলোঁ আপোনালোকৰ। ইয়াত ব্ৰেণ্ডেড বস্তু বা অন্য কি পোৱা যায়, আৰু এতিয়া পূজাৰ টাইমত অফাৰো দিব পাৰি। এয়াৰ এটা ফ্ল'ৰ লেডিজ বিউটি আছে এখন আছিলে, কিন্তু সেইটো ফ্ল'ৰতে দেখুওৱা হোৱা নাই। বাকী গোটেইখিনি মই অলমষ্ট কভাৰ কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু আপোনালোকৰ ডিব্ৰুগড় বা কিবা ইয়াৰ আশে পাশে থকা হ'লেও আপোনালোকে আহি বজাৰ কৰিব পাৰে। লগতে খাদ্যৰ উপভোগ কৰি ভাল, বা দুখনমান ৰেষ্টুৰেণ্ট বাৰো আছে, যেনেকৈ মই আপোনালোকে এটমছফিয়াৰ ইয়াৰ খানাবোৰ বহুত ভাল হয়, বা তলত KFC আছে ডিব্ৰুগড়ৰ একমাত্ৰ KFC পেণ্টালনতে আছে, এনেকুৱা আৰু। বাকী আৰু আপোনালোকে যদি ইয়াত বা ডিব্ৰুগড় বাসিন্দা বা ওচৰৰ পাজৰৰ বাসিন্দাটো পূজাৰ বতৰত আহি ইয়াত শ্বপিং কৰিব পৰা, তো আজি ভিডিঅ'টো আপোনালোকৰ চাই কেনেকুৱা পালে কমেণ্ট কৰিবলৈ নাপাহৰিব। আকৌ এনেকুৱা ভিডিঅ' তমাম ভিডিঅ'লৈ আপোনালোকক আহি থাকিম। তো আজিলৈ ইমানতে, বাই।